আজিৰ পৰা আৰম্ভ হৈছে পবিত্ৰ ভাদ মাহ আৰু পবিত্ৰ ভাদ মাহৰ সমগ্ৰ ৰাজ্যখনৰ বিভিন্ন সত্ৰ নামঘৰৰ লগতে সত্ৰভূমি মাজুলীৰ 35খনতকৈ অধিক সত্ৰানুষ্ঠান আৰু নামঘৰত বৰ্তমান হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে। মই পৰিৱেশ দেখুৱাইছোঁ গড়মূৰ সৰু সত্ৰ আৰু গড়মূৰ সৰু সত্ৰৰ ভকত বৈষ্ণৱ তথা স্থানীয় সকলো লোকেই এই গড়মূৰ সৰু সত্ৰত পুৱাৰে পৰা এনেদৰে হৰিনামৰ ধ্বনিৰে মুখৰিত কৰি তুলিছে সমগ্ৰ পৰিৱেশ। আৰু মই নামৰ মাজলৈ লৈ গৈছোঁ। সৰু সত্ৰটো একে পৰিৱেশ হৰিনামৰ ধ্বনিৰে কুঁৱাৰে পৰা মুখৰিত হৈ পৰিছে আকাশতে। হয় হয়, ভাদ মাহটো এটা পবিত্ৰ মাহ। মহাপুৰুষ গুৰুজনা শংকৰ মাধৱ গুৰু দুজনাৰ জন্মতিথি, লগতে মানে ভগৱান কৃষ্ণদেৱৰ জন্ম মাহ। গতিকে এই মাহটোক সকলো মাজুলী বুলি নহয় সমগ্ৰ ভাৰতবৰ্ষতে অতি উলহ মালেৰে পালন কৰা হয়। আৰু আমাৰ সৰু গড়মূৰ সত্ৰৰ বৈষ্ণৱ আইসকলেও দিনজোৰা কাৰ্যসূচীৰে প্ৰতিদিনে গোটেই মাহটো আমি দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠান আৰম্ভ কৰিম। পুৱাৰ প্ৰসংগ, তাৰপিছতে মহিলাখিনিয়ে আবেলি আপোনাৰ নাম প্ৰসংগ কৰিব, তাৰপিছত ৰাতিলৈ আমাৰ গুৰুজনাৰ যিমানখিনি সৃষ্টি আছে গীতা মানে আপোনাৰ হেৰি গুৰুলীলা গুৰুচৰিত নামঘোষা কীৰ্তন দশম সকলোবিলাক শাস্ত্ৰ আমি মানে গধূলি বেলালে অধ্যয়ন আৰু চৰ্চাৰ লগতে আমি যিমানখিনি আমাৰ মহাপুৰুষ শংকৰ মাধৱ গুৰু দুজনাৰ যিমানখিনি সৃষ্টি আছে সমস্তখিনি আমি এই মাহটোতে আমি আয়ত্ত কৰিবলৈ সকলো যুৱক যুৱতী লগ হৈ আমি সেই চৰ্চা কৰাৰ এটা সুবিধা পাওঁ। সেইকাৰণে এই মাহটোক আমি পবিত্ৰ মাহৰ লগতে অতি প্ৰয়োজনীয় মাহ বুলি আমি ভাবোঁ ভাদ মাহটো। গতিকে আমি তেনেদৰে মহাপুৰুষ শংকৰ আৰু মাধৱ গুৰুজনাক ৰক্ষা কৰিবৰ কাৰণে, আদৰ্শখিনি বা তেওঁৰ সৃষ্টিখিনিক ৰক্ষা কৰিবৰ কাৰণে আমি যত্ন কৰি আহিছোঁ। আমি এখন গৰু সত্ৰ আহিছোঁ।